এইখিনি পোৱালি জাস্ট মানে বেছি গৰমো কৰিব নালাগে, এটা মানে লিকুইড আৰু ইয়াৰ লগত পুৰা মিক্স কৰি দিছোঁ। নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জনাই এটা নতুন ভিডিঅ'লৈ আহিছোঁ। আৰু আজি ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক জনাম যে লোকেল পোৱালি, লোকেল মুৰ্গীৰ পোৱালি আমি প্ৰথম দিনা ডে ওৱান যেতিয়া আমি পোৱালিখিনি আনো বা যদি মুৰ্গীৰ পৰা আপোনালোকে পোৱালি উলিয়াই কিনি মুৰ্গীজনীক যদি আঁতৰাই দিব বিচাৰে বা আপোনালোকে ইনকুবেটৰত পোৱালি উমনি দি মেলি হেচিং কৰি কিনি পোৱালি উলিয়াই বা আপোনালোকে কিনি আনে পোৱালি, তেতিয়াহ'লে সেই ডে ওৱানৰ পৰা আমি কেনেদৰে কেয়াৰ ল'ব লাগে। আৰু আজি মোৰ এইখিনি পোৱালি দেখিছে আপোনালোকে, ইয়াত 70 পোৱালি আছে, 17টা পোৱালি আছে। আৰু এই 17টা পোৱালি আজি পাইছেহি জাষ্ট, আৰু পোৱাৰ লগে লগে মই আজি কি কি কৰিছোঁ, কেনেকৈ আমি ইহঁতক ৰাখিব লাগে প্ৰথম ডে ওৱানৰ পৰা, কি কি খুৱাব লাগে, সেই সকলোখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। আপোনালোকে মোৰ এই ভিডিঅ'টো চাই থাকিব, প্ৰথম পৰা শেষলৈ নিশ্চয় আপোনালোকে উপকৃত হ'ব। সেইখিনি গুড় দেখিলে গুড়ৰ পানী, মই পোৱালি আনিব যোৱাৰ আগতে গুড়খিনি পানীত অলপমান পানী দি মেলি ইয়াতে ৰাখি থৈ গৈছিলোঁ। আৰু এইখিনি এতিয়া পানীৰ লগত মিলি গ'ল গুড়খিনি, আৰু গুড়খিনি মিলাৰ পিছত এতিয়া মই অলপ গৰম পানী দিম মানে যাতে পোৱালিবিলাকে খাওঁতে অলপমান উম পায়, মানে অলপ গৰম পায়, মানে কুহুমীয়া গৰম হয়। বেছি গৰমো কৰিব নালাগে, এটা মানে লিউক ৱাম বুলি কয় যে সেইটো, আৰু ইয়াৰ লগত পুৰা মিক্স কৰি দিছোঁ। মিক্স কৰাৰ পিছত মই এইখিনি পুৰা হম 2.5 ঘণ্টাৰ পৰা 3 ঘণ্টা খাবলৈ দিম সিহঁতক, অকল পানী ফিডাৰ নিদিওঁ, মানে ফিড নিদিওঁ, মানে কোনো দানা নিদিওঁ, মানে 2.5 ঘণ্টাৰ পৰা 3 ঘণ্টালৈকে ভালকৈ মিক্স হৈ গ'ল। আৰু মিক্স হৈ যোৱাৰ পিছত মই এতিয়া পোৱালিখিনিক দিম। ড্ৰিংকাৰটো ইয়াতে দিলোঁ, 2.5 ঘণ্টালৈকে যিমান পাৰে সিমান খাব। বন্ধুসকল, পোৱালি যেতিয়া আমাৰ প্ৰথম দিন ডে ওৱান হয়, ডে ওৱানৰ দিনা আমি যেতিয়া পোৱালিখিনি আনো, পোৱালি অনাৰ লগে লগে কিন্তু আপুনি বা আপোনালোকে যদি মুৰ্গীকে পোৱালি দি উমনি দি কিনি পোৱালিখিনি উলিয়ালে বা আপোনালোকে হেচাৰীত মানে হেচিং মেচিন ইনকুবেটৰতে যদি আপোনালোকে পোৱালিখিনি উলিয়াই ল'লে, আৰু যেতিয়া পোৱালিখিনি আপোনাৰ ডে ওৱান হ'ব, আপোনালোকে প্ৰথম প্ৰথম কথাটো হয় ইহঁতি এডজাষ্ট কৰিব নোৱাৰে, মানে যেতিয়া প্ৰথম পোৱালিখিনি ওলায় কণী ফুটি, তেতিয়াহ'লে ইহঁতে আমাৰ যিটো ৱেডাৰ হয় ৱেডাৰৰ লগত এডজাষ্ট কৰিবৰ কাৰণে টাইম লাগে। তো সেই গতিকে ইহঁতক আমি এটা হিট মেইনটেইন কৰি কিনি, টেম্পাৰেচাৰ মেইনটেইন কৰি কিনি আমি ৰাখিবলগীয়া হয়। ইহঁতক 37ৰ পৰা 38 ডিগ্ৰীৰ ভিতৰত বা 36 to 38 ডিগ্ৰীৰ ভিতৰত আমি ইহঁতক তাপমান দি কিনি আমি ৰাখিব লাগে, তেতিয়াহ'লে পোৱালিখিনি মৰ্টেলিটিৰ ক্ষেত্ৰত আমাৰ বহুতখিনি মৰ্টেলিটি সংখ্যা ছেভ হয়, মৰ্টেলিটি কমে আৰু পোৱালিখিনি এটা গ্ৰ'থ ভাল হ'ব। তো সেই গতিকে তো আমি তেনেকৈ কৰিবলৈ হ'লে প্ৰথম প্ৰথম কিন্তু আমি যেতিয়া পোৱালিখিনি আহে, পোৱালিখিনি অহাৰ লগে লগে আমি প্ৰথম প্ৰথম ইহঁতক গুড়ৰ পানী খুৱাব লাগে 2.5 ঘণ্টাৰ পৰা 3 ঘণ্টাৰ ভিতৰত, অকল গুড়ৰ পানী দেখিছে মই এইফালে দি দিছোঁ, অকল গুড় মিক্স কৰি পানী দিলোঁ, গুড়ৰ পানী খুৱাব লাগে। আৰু সেই গুড়ৰ পানী খুৱাই 2.5 ঘণ্টাৰ পিছতহে বা 3 ঘণ্টাৰ পিছত আপুনি ইয়াত প্ৰি ষ্টাৰ্টাৰ দানা যিটো হয়, প্ৰি ষ্টাৰ্টাৰ একদম মিহি দানাটো, ব্ৰইলাৰৰ দানাটো, সেই দানাটো আপোনালোকে দিব। তাৰপিছৰ পৰা আপুনি যেতিয়া এইখিনি পানী শেষ কৰিব, পানী শেষ কৰাৰ পিছত আপুনি পানীখিনি চেঞ্জ কৰিব পাৰে। কিন্তু এটা কথা, ঠাণ্ডা দিন যিহেতু এতিয়া মই ইয়াত অলপ গৰম পানী দিছোঁ, অলপ কুহুমীয়া গৰম পানী দিব লাগে ইহঁতে। কুহুমীয়া গৰম পানী দিলে ইহঁতি কি হয়, বডিটো সিহঁতৰ টেম্পাৰেচাৰটো মেইনটেইন হৈ থাকিব। তো সেই গতিকে তো ইয়াত মই এটা বাল্বেই লগাই দিছোঁ, আৰু এটা এইটো মই যিটো কেজ বনাইছিলোঁ, মই তেনেকৈ মই এক্সট্ৰাকৈ বুডিং বনাই কিনি ইহঁতক বুডিং কৰা নাই ৰুমত। তো ইহঁতৰ এটা কাৰণে এটা মই কেজ বনাই থৈছিলোঁ, আৰু সেইটোতে মই বুডিং কৰি থাকোঁ পোৱালিবিলাক। একদম সহজ পদ্ধতি হৈ যায়, ইয়াতে আহি কিনি পোনেই পোৱালিখিনি ইয়াত ঢালি দিওঁ, আৰু তলত বস্তা এখন পাৰি লৈছোঁ, দেখিছে এইটো হেক্সানেটে বনাই লৈছিলোঁ, আৰু ওপৰত নিউজ পেপাৰ পাৰি দিছোঁ, নিউজ পেপাৰৰ ওপৰতে ইহঁতে আছে, আৰু চাৰিওফালে বস্তা লগাই দিছোঁ যেতিয়া হিটটো পূৰা মেইনটেইন হৈ থাকে। আৰু যদি বেছি ঠাণ্ডা হয় তেতিয়াহ'লে মই 100 ৱাটৰ যিটো বাল্ব দিছোঁ সেইটো চেঞ্জ কৰি মই 200 লগাই দিম, আৰু তেনেকৈ হিটটো মেইনটেইন হৈ থাকিব। হিটটো মেইনটেইন হৈ থাকিলে মানে যিমানে সিহঁতি গৰম পাব সিমানে মানে ভাল, কিন্তু 38 ডিগ্ৰীতকৈ বেছি কৰি নিদিওঁ, বেছি হৈ গ'লে মানে ইয়াত যদি মই 2টা বাল্ব লগাই দিওঁ তেতিয়াহ'লে আৰু বেছি হয়তো হিটটো বেছি হৈ যাব পাৰে, কিন্তু সেইকাৰণে তেতিয়াই দেখিব যে আপোনালোকৰ পোৱালিখিনি ইফালৰ পৰা সিফালে মানে
লাইটৰ পৰা দূৰলৈ গৈছে তেতিয়াহ'লে কিন্তু আপোনালোকে গম পাব যে ইহঁতৰ টেম্পাৰেচাৰটো বাঢ়িছে, হিটটো বেছি হৈছে ৰুমটোত, তেতিয়াহ'লে কিন্তু আপোনালোকে লাইট এটা কমাই দিব। তো এতিয়া মই প্ৰথম এটাই দিছোঁ, ভাল এটাই অপশ্যন আছে মোৰ ইয়াত, এটা কাৰণে মই ৰাখিছোঁ। আৰু যদি চেঞ্জ কৰিবলগীয়া হয় মই ইয়াত ঠাণ্ডা হ'লে মানে 200 ৱাট এটা লগাই দিম। তো এনেকৈ ৰাখিছোঁ, একদম সহজ পদ্ধতি হৈ আছে, মানে কোনে মই এক্সট্ৰাকৈ বৰ্ডিং চৰ্ডিং বনাব দৰকাৰ নাই, আৰু তলত ভুচি চুচি পাৰিব দৰকাৰ নাই, ফলীয়া চলীয়া ডাইৰেক্ট বস্তাত দি দিছোঁ। আৰু একচুৱেলি ইহঁতক হিটটো মেইনটেইন কৰিলেই হৈ গ'ল, 2.5 ঘণ্টাৰ পিছতে মই দানা দিম। আৰু বন্ধুসকল, যদি আপোনালোকৰ এনেকুৱা বক্স নাথাকে, যিটো মই কেজটো বনাই ল'লোঁ এনেকুৱা যদি নাথাকে, তেতিয়াহ'লে আপোনালোকে কি কৰিব পাৰে, এনেকুৱা হাড়ি যে হয়, এই হাড়িবিলাক, পুৰণা হাড়িবিলাক বা এনেকুৱা চাদৰ বা টিঙৰ এনেকৈ গোল কৰি বেৰি কিনি তাতে তলত ভুচি 2 ইঞ্চিমান 3 ইঞ্চিমান ভুচি পাৰি ডাঠকৈ, তাৰ ওপৰত আপোনাৰ নিউজ পেপাৰ দি, তাৰ ওপৰত আপুনি ড্ৰিংকাৰ দি কিনি খুৱাব পাৰে পানী। তাৰপিছত নিউজ পেপাৰৰ ওপৰত আপোনালোকে 2-2.5 ঘণ্টাৰ পিছত বা 3 ঘণ্টাৰ পিছত আপোনালোকে পিছটা যিটো দানা হয় সেই দানাটো আপোনালোকে ছটিয়াই দিলে সিহঁতি খাই ল'ব। তো তেনেকৈ আপোনালোকে কৰিব পাৰে। মই এই কেছটো বনাই ল'লোঁ অলপ সহজ হ'বৰ কাৰণে, মানে প্ৰতি বাৰে বাৰে কিমান ব্ৰুডিঙৰ সেই মানে চেম্বাৰটো বনাই থাকিম সেইকাৰণে। তো ইয়াত এইটো এটা অতি সহজ হৈছে মোৰ কাৰণে, কিন্তু আপোনালোকে যদি সেইটো বনোৱা নাই তেতিয়াহ'লে তেনেকৈও আপোনালোকে প্ৰথম দিন তেনেকৈ আপোনালোকে কেয়াৰ ল'ব পাৰে। আৰু প্ৰথম দিনৰ পৰা আপুনি 12-13 দিনমান এনেকৈ ব্ৰুডিং কৰিলে তাৰপিছত আপুনি ধুনীয়াকৈ এটা স্পেচত এৰি দিব পাৰিব কুকুৰাখিনি। যিহেতু এতিয়া আপোনাৰ অক্টোবৰ মাহ আৰু অলপ যিহেতু ঠাণ্ডা হৈছে, আৰু সেইকাৰণে মানে মই 10-12 দিন ৰাখিম এই চেম্বাৰটোতে, তাৰপিছতহে মই অলপ স্পেচ দি কিনি বেলেগ এটা জেঠাই লৈ মানে ৰুমত উলিয়াই দিম। বন্ধুসকল, এইটোৱে আপোনালোকক মই জনাব বিচাৰিলোঁ, আৰু আপোনালোকে যদি ভাল পাইছে লাইক কৰিব। ধন্যবাদ।